Heck. আমার এই জাজিমুখ মাজৰ চাপৰি আৰু ৰামা চাপৰিত আজি প্ৰায় 15 দিনমান ধৰি এটা হাতী পোৱালি আছে। পৰাপক্ষত এতিয়া তেওঁলোকে ডিপাৰ্টমেণ্টে লৈ যাওক, আমাৰ গৰু ম'হৰ কাৰণে বৰ উপদ্ৰৱো হৈছে। নিয়া মেলা খেদাৰ পৰা আমি অলপ কষ্ট পাইছোঁ, গতিকে ডিপাৰ্টমেণ্টে সেই হাতী পোৱালিটো ইয়াৰ পৰা লৈ যোৱাৰ ব্যৱস্থা কৰক। অঁ, হাতীটো প্ৰায় দুৰ্বল হৈ গৈছে। আমাৰ মাজৰ চাপৰি আৰু দেচোৱালী বস্তিৰ পৰাই এই চাপৰিত ঘাঁহ কটা মানুহে আহি কলগছ দিবলগীয়া হৈছে, অন্যান্য দানা খোৱাবলগীয়া হৈছে। গতিকে ডিপাৰ্টমেণ্টে সেই হাতী পোৱালিটো অতি সোনকালে ইয়াৰ পৰা লৈ যোৱাৰ ব্যৱস্থা কৰক।